অসম আৰক্ষীয়ে যিদৰে অভিযান চলাই আছে এইটো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু বাল্য বিবাহৰ বিৰুদ্ধে আমি আজিৰ পৰা 4-5 বছৰ আগৰ পৰাই মাত মাতি আহিছোঁ। আমচু গোটেই অসমজুৰি বাল্য বিবাহৰ বিপক্ষে মাত মাতি আহিছে। তেতিয়া আমাক কোনো ধৰণৰ সঁহাৰি কোনো দিয়া নাছিলে চৰকাৰক। আমি বহুত বাল্য বিবাহ বন্ধ কৰাৰ ক্ষেত্ৰত পুলিচক বা তাতে মানে আমাৰ যিবোৰ চাইল্ড লাইন ডিপাৰ্টমেণ্ট তেওঁলোকক আমি যোগাযোগ কৰিছিলোঁ, কিন্তু তেওঁলোকে তেনেধৰণৰ কোনো সঁহাৰি দিয়া নাছিলে। আমি বন্ধ কৰি অহাৰ পিছত হয়তো বহুত আছে তেনেকুৱা এডভকেট, তেওঁলোকে কিবা এগ্ৰিমেণ্ট কৰিও বিবাহবোৰ সম্পূৰ্ণ কৰিছিলে, গাঁৱৰ দেৱানীবোৰৰ জৰিয়তে কিছু বিবাহ সম্পূৰ্ণ কৰিছিলে। যিহেতু এইবাৰ চৰকাৰে আগবাঢ়ি আহিছে, চৰকাৰৰ পদক্ষেপক আমি আদৰণি জনাইছোঁ। চৰকাৰৰ সহায়ত এই অসমৰ পৰা, বিশেষকৈ আমাৰ সংখ্যালঘু সমাজৰ পৰা বাল্য বিবাহটো নিৰ্মূল হওক, এইটো আমি কামনা কৰিছোঁ। আৰু আমি এটা দেখিছোঁ, বহু বছৰ আগত যিবোৰ বিবাহ হৈছে সেইবোৰক আমি যিবোৰ স্বামী আছে তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে, কিন্তু তেওঁলোকৰ পৰিয়ালটোক যাতে চৰকাৰে চোৱা চিতাৰ দায়িত্বটো লয়। তেওঁলোকৰ যিহেতু কিছুমানৰ সন্তানো জন্ম হৈছে, এই সন্তানৰ পঢ়া শুনাৰ ক্ষেত্ৰত বা তেওঁলোকৰ আৰ্থিক ক্ষেত্ৰত যাতে চৰকাৰে দায়িত্ব লয় সেইটো আমি অনুৰোধ জনাইছোঁ। আৰু বাল্য বিবাহ অসমৰ পৰা নিৰ্মূল কৰিবৰ কাৰণে সমূহ অসমবাসী তথা বুদ্ধিজীৱী সমাজ, অসমৰ যিমান বুদ্ধিজীৱী সমাজ আছে, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষ সকলোৱে আগবাঢ়ি আহি যাতে এই বাল্য বিবাহ নিৰ্মূল কৰে, তাৰ কাৰণে আমি আমচুৱে সকলোকে মানে অনুৰোধ জনাইছোঁ। অসম আৰক্ষীয়ে যিদৰে অভিযান চলাই আছে এইটো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু বাল্য বিবাহৰ বিৰুদ্ধে আমি আজিৰ পৰা 4-5 বছৰ আগৰ পৰাই মাত মাতি আহিছোঁ। আমচু গোটেই অসমজুৰি বাল্য বিবাহৰ বিপক্ষে মাত মাতি আহিছে। তেতিয়া আমাক কোনো ধৰণৰ সঁহাৰি কোনো দিয়া নাছিলে চৰকাৰক। আমি বহুত বাল্য বিবাহ বন্ধ কৰাৰ ক্ষেত্ৰত পুলিচক বা তাতে মানে আমাৰ যিবোৰ চাইল্ড লাইন ডিপাৰ্টমেণ্ট তেওঁলোকক আমি যোগাযোগ কৰিছিলোঁ, কিন্তু তেওঁলোকে তেনেধৰণৰ কোনো সঁহাৰি দিয়া নাছিলে। আমি বন্ধ কৰি অহাৰ পিছত হয়তো বহুত আছে তেনেকুৱা এডভকেট, তেওঁলোকে কিবা এগ্ৰিমেণ্ট কৰিও বিবাহবোৰ সম্পূৰ্ণ কৰিছিলে, গাঁৱৰ দেৱানীবোৰৰ জৰিয়তে কিছু বিবাহ সম্পূৰ্ণ কৰিছিলে। যিহেতু এইবাৰ চৰকাৰে আগবাঢ়ি আহিছে, চৰকাৰৰ পদক্ষেপক আমি আদৰণি জনাইছোঁ। চৰকাৰৰ সহায়ত এই অসমৰ পৰা, বিশেষকৈ আমাৰ সংখ্যালঘু সমাজৰ পৰা বাল্য বিবাহটো নিৰ্মূল হওক, এইটো আমি কামনা কৰিছোঁ। আৰু আমি এটা দেখিছোঁ, বহু বছৰ আগত যিবোৰ বিবাহ হৈছে সেইবোৰক আমি যিবোৰ স্বামী আছে তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে, কিন্তু তেওঁলোকৰ পৰিয়ালটোক যাতে চৰকাৰে চোৱা চিতাৰ দায়িত্বটো লয়। তেওঁলোকৰ যিহেতু কিছুমানৰ সন্তানো জন্ম হৈছে, এই সন্তানৰ পঢ়া শুনাৰ ক্ষেত্ৰত বা তেওঁলোকৰ আৰ্থিক ক্ষেত্ৰত যাতে চৰকাৰে দায়িত্ব লয় সেইটো আমি অনুৰোধ জনাইছোঁ। আৰু বাল্য বিবাহ অসমৰ পৰা নিৰ্মূল কৰিবৰ কাৰণে সমূহ অসমবাসী তথা বুদ্ধিজীৱী সমাজ, অসমৰ যিমান বুদ্ধিজীৱী সমাজ আছে, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষ সকলোৱে আগবাঢ়ি আহি যাতে এই বাল্য বিবাহ নিৰ্মূল কৰে, তাৰ কাৰণে আমি আমচুৱে সকলোকে মানে অনুৰোধ জনাইছোঁ। অসম আৰক্ষীয়ে যিদৰে অভিযান চলাই আছে এইটো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু বাল্য বিবাহৰ বিৰুদ্ধে আমি আজিৰ পৰা 4-5 বছৰ আগৰ পৰাই মাত মাতি আহিছোঁ। আমচু গোটেই অসমজুৰি বাল্য বিবাহৰ বিপক্ষে মাত মাতি আহিছে। তেতিয়া আমাক কোনো ধৰণৰ সঁহাৰি কোনো দিয়া নাছিলে চৰকাৰক। আমি বহুত বাল্য বিবাহ বন্ধ কৰাৰ ক্ষেত্ৰত পুলিচক বা তাতে মানে আমাৰ যিবোৰ চাইল্ড লাইন ডিপাৰ্টমেণ্ট তেওঁলোকক আমি যোগাযোগ কৰিছিলোঁ, কিন্তু তেওঁলোকে তেনেধৰণৰ কোনো সঁহাৰি দিয়া নাছিলে। আমি বন্ধ কৰি অহাৰ পিছত হয়তো বহুত আছে তেনেকুৱা এডভকেট, তেওঁলোকে কিবা এগ্ৰিমেণ্ট কৰিও বিবাহবোৰ সম্পূৰ্ণ কৰিছিলে, গাঁৱৰ দেৱানীবোৰৰ জৰিয়তে কিছু বিবাহ সম্পূৰ্ণ কৰিছিলে। যিহেতু এইবাৰ চৰকাৰে আগবাঢ়ি আহিছে, চৰকাৰৰ পদক্ষেপক আমি আদৰণি জনাইছোঁ। চৰকাৰৰ সহায়ত এই অসমৰ পৰা, বিশেষকৈ আমাৰ সংখ্যালঘু সমাজৰ পৰা বাল্য বিবাহটো নিৰ্মূল হওক, এইটো আমি কামনা কৰিছোঁ। আৰু আমি এটা দেখিছোঁ, বহু বছৰ আগত যিবোৰ বিবাহ হৈছে সেইবোৰক আমি যিবোৰ স্বামী আছে তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে, কিন্তু তেওঁলোকৰ পৰিয়ালটোক যাতে চৰকাৰে চোৱা চিতাৰ দায়িত্বটো লয়। তেওঁলোকৰ যিহেতু কিছুমানৰ সন্তানো জন্ম হৈছে, এই সন্তানৰ পঢ়া শুনাৰ ক্ষেত্ৰত বা তেওঁলোকৰ আৰ্থিক ক্ষেত্ৰত যাতে চৰকাৰে দায়িত্ব লয় সেইটো আমি অনুৰোধ জনাইছোঁ। আৰু বাল্য বিবাহ অসমৰ পৰা নিৰ্মূল কৰিবৰ কাৰণে সমূহ অসমবাসী তথা বুদ্ধিজীৱী সমাজ, অসমৰ যিমান বুদ্ধিজীৱী সমাজ আছে, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষ সকলোৱে আগবাঢ়ি আহি যাতে এই বাল্য বিবাহ নিৰ্মূল কৰে, তাৰ কাৰণে আমি আমচুৱে সকলোকে মানে অনুৰোধ জনাইছোঁ।